আইতা। যেতিয়া এই পৃথিৱীত মই জন্ম লৈছিলোঁ, মাৰ পিছত প্ৰথমে তোমাৰ মুখখনি চাইছিলোঁ। এইখন পৃথিৱীত ভৰি দিয়াৰ আগৰে পৰাই তুমি মোক মৰম চেনেহেৰে বুৰাই ৰাখিছিলা। বাল্যকালত যেতিয়া মায়ে মোৰ লগত খং কৰিছিল আৰু কান্দি আছিলোঁ, তুমি মোক বুকুত সাৱটি লৈছিলা। যেতিয়া মই সৰুতে বেমাৰত ভুগিছিলোঁ, তুমি মাৰ লগত সেই ৰাতি জাগি জাগি উচুপি আছিলা। মই যিমান কথা, যিমান ধৰ্মীয় বাক্য জানো, সেই সমস্ত তুমিয়েতো মোক শিকাইছিলা। মোৰ জীৱনৰ প্ৰতিটো বাটতে, প্ৰতিটো খোজতে তুমি মোৰ সাহস হৈ মোক অনুপ্ৰেৰণা দিছিলা। আগতে যদি অলপ সময়ৰ বাবে মই তোমাৰ চকুৰ পৰা আঁতৰি আছিলোঁ, মোৰ মুখখনি এপলক চোৱাৰ বাবে তুমি হাবাথুৰি খাই ফুৰিছিলা আৰু বাটেদি গৈ থকা প্ৰতিজনী ছোৱালীক দেখি নিজৰ মৰমৰ নাতিনীয়েক বুলি সাৱটি ধৰিছিলা। মোক নেদেখাকৈ তুমি এদিনো কটাব নোৱাৰিছিলা। তেন্তে কিয় এই নিষ্ঠুৰ পৃথিৱীখনত মোক অকলে এৰি থৈ গুচি গলা? আকৌ আহিবানে তুমি মোক লগ ধৰিবলৈ? ৰাতি মোৰ টোপনি নাহিলে মোক সাধু শুনাবলৈ? তোমাৰ অবিহনে তোমাৰ আলাসৰ লাৰুজনী কেনে আছে সেয়া চাবলৈ? আহিবানে তুমি মোক আকৌ এবাৰ লগ ধৰিবলৈ?